আজি আকৌ আহিলোঁ আপোনালোকক এটা নতুন ৰেচিপি দেখুৱাম বুলি। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পাব। আজি আপোনালোকৰ আগত শ্বেয়াৰ কৰিম টিঙৰা মাছৰ টেঙা, আৰু টেঙাটো বনাম থেকেৰাৰ সৈতে। প্ৰথমে কি কৰিম, মাছকেইটা অলপ আধা ভজা কৰি ল'ম। কেঁচাইও বনাব পাৰি, বনালে খাই খুব ভাল লাগে। এয়া কিন্তু আমাৰ পুখুৰীৰে মাছ হয় দেই, ডাঙৰ ডাঙৰ টিঙৰা মাছ। তাৰপাছত এয়া চাওকচোন, ভাজা হৈ গ'ল, আধা ভজা কৰি লৈছোঁ। তাৰপাছত এয়া থেকেৰা টেঙা, সৰু থেকেৰাটো ব্যৱহাৰ কৰিছোঁ। আপোনালোকে সৰুটো নাপালে ডাঙৰ থেকেৰাও ব্যৱহাৰ কৰিব পাৰে। এতিয়া কেৰাহী এটা লৈ তাতে প্ৰয়োজন অনুসৰি পানী দিম, নিমখ হালধি দিম আৰু লগত থেকেৰাখিনিও দি দিম। যেতিয়া পানীখিনি উতলিব তেতিয়া মাছকেইটা, ভাজি ৰখা মাছকেইটা এটা এটাকৈ দি দিম। এটা এটাকৈ দি পানীখিনি শুকোৱালৈ ৰ'ম। যেতিয়া পানীখিনি সম্পূৰ্ণকৈ শুকাই যাব, আপোনালোকে কিন্তু লাষ্টত এবাৰমান লৰাই দিব, কিন্তু এনেই লৰাই নাথাকিব, মাছকেইটা ভাঙি যাবও পাৰে সেইবাবে। আৰু যেতিয়া পানীখিনি শুকাই যাব তেতিয়া নুমাই দিম, আৰু আমাৰ টেঙৰা মাছৰ টেঙা খাবলৈ ৰেডি হৈ যাব। খাই চাবচোন, খাই চাই যদি ভাল পায় কমেণ্ট কৰিব, আৰু যদি নতুন হয় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। আকৌ আহিম এটা নতুন ৰেচিপিৰ সৈতে। আজিৰ বাবে ধন্যবাদ। আৰু যিসকলে মোক ছাপোৰ্ট কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ।